নমস্কাৰ। আবৃত্তি কৰিবলৈ লোৱা কবিতাৰ শিৰোনাম লাচিত ফুকন। কবি দেৱকান্ত বৰুৱা। লাচিত ফুকন, লাচিত ফুকন, মোৰ স্বদেশৰ বীৰ। দেশৰ কাৰণে তাহানি এদিন যাচিলা নিজৰ শিৰ। দেশৰ কাৰণে মুক্তিৰ হকে অন্যায় ৰোধি বীৰ। নৰ শোণিতেৰে কৰিলা আৰতি দেশৰ জয়শ্ৰীৰ। দেশৰ কাৰণে শুনিলা এদিন মৃত্যুৰ আবাহন। জাতিৰ বুকুত জগাই তুলিলা দুৰ্মদ যৌৱন। পছোৱা বিনাই যায় তাৰ আৰে আৰে কৰুণ সুৰেৰে কোনে যেন কয়, হায় এহি বিৰাট গড় যি ঠাই এদিন বলিহাল হ'ল অপৰাধী মাতুলৰ। শুনিছো বন্ধু ইব্ৰাহিমৰ কাহিনী বীৰত্বৰ। দেৱতাৰ হকে পুত্ৰ বুকুত হানিছিল খঞ্জৰ। সিদিনা আহিল দেৱদূত নামি দূৰ সৰগৰ পৰা। পুত্ৰ সন্তাৰ নামতে আজিও গৌৰৱময়ী ধৰা। হে অসমৰ ত্যাগৰ মূৰ্তি মাতুল ঘাটক নবী। তোমাৰ আৰতি কৰিলে সিদিনা অসম ভাগ্য ৰবি। ধন্যবাদ।